to my channel. That is direct Priyanka. Ki khobor hokolu aha koru hokole bhale ase aru safely ase. Aji eta notun vlog loi apnalokor majoloi ahisu. Aji eta recipe vlog upload koribo goisu. Aru aji recipe tu hoise mutton chana pulao my style. More style or mutton chana pulao. So, bahut easy hoy. Moi jiman recipes bodius bahut easy recipes diu. So, let's start our video guys. Gucci, Mustang, chalo. Oh my god. Mutton ke dhuniya ke dhui loisu. Etia ekhini phal ke fry korim. Half cook korim, fry korim. Etia ami refine hobo ekhini. Half fry korim. এতিয়া মই আলুটা ফ্রাই কৰিছো আলুটো অপশনাল হয় আলু দিবও পাৰে কোনোবা নিদিবও পাৰে মই আলু দিলে ফ্লেভাৰটো ভাল পাওঁ কাৰণে মই আলুটো এড কৰিছো এতিয়া আমি ইয়াতে অকমান বাদাম কাজু বিটা এনেকে আৰু তাৰ লগতে অকমান কিসমিস ফ্রাই কৰিছো অলপ সময় কাৰণে হার্ডলি 30 to 45 মিনিট ফ্রাই কৰিলে হৈ যাব medium flame on. Sorry, 45 seconds, 30 seconds to 45 seconds of minute koi disilu de. Eto ma ko eto bostu add kore bole video to do alu. Eti ami ate color o karne okko man add korem seni. Eti ami ate add kore so taste patta jalukor guti okon man aru dalchini olo. Eti ami ate add kore so duta dangor দুটা ডাঙৰ পিয়াজ মিডিয়াম সাইজত কটা আৰু চাৰিৰ পৰা পাঁচটা কেঁচা জলকীয়া এইখিনি আমি মিডিয়াম ফ্লেমত যেতিয়ালৈ গোল্ডেন কালাৰ হিচাপে ফ্ৰাই হৈ নাযায় তেতিয়ালৈ ফ্ৰাই কৰি থাকিম এতিয়া আমি ইয়াতে জিঞ্জাৰ গাৰ্লিক পেষ্ট এড কৰিম জিঞ্জাৰ গাৰ্লিক পেষ্ট আমি 3 টেবুল স্পুন ইউজ কৰিছোঁ এতিয়া আমি এইখিনি ভালকে 1 মিনিটৰ কাৰণে ফ্ৰাই কৰিম এতিয়া আমি ইয়াতে মাটন আৰু আলুখিনি এড কৰিম এতিয়া আপোনালোকৰ টেষ্ট অনুযায়ী ইয়াতে নিমখ দি আনাডাৰ 2 মিনিটৰ কাৰণে মিডিয়াম ফ্লেমত ফ্ৰাই কৰিব লাগিব এতিয়া আমি ইয়াতে এড কৰিছো জিৰা পাউডাৰ 1 টেবুল স্পুন এইখিনি আকৌ আদা দি 1 মিনিটৰ কাৰণে ফ্ৰাই দিব লাগিব এতিয়া আমি ইয়াতে ৰেড চিলি পাউডাৰ এড কৰিম 1 টেবুল স্পুন এইখিনি আনাডাৰ 2 মিনিটৰ কাৰণে ফ্ৰাই হ'ব লাগিব এতিয়া আমি ইয়াতে গৰম মছলা 1/2 টেবুল স্পুন এড কৰিম আনাডাৰ 1 মিনিটৰ কাৰণে ফ্ৰাই হ'ব এতিয়া আমি ইয়াতে ৰাইচটো এড কৰিছো এতিয়া এইখিনি আমি আনাডাৰ 2 মিনিটছ ফ্ৰাই কৰিম এতিয়া আমি ইয়াতে এড কৰিম যিখিনি কাজু বাদাম এইবিলাক খিচমিচ ফ্ৰাই কৰি থৈছিলোঁ সেইখিনি আমি এড কৰিম এতিয়া আমি ইয়াতে পানী এড কৰি 2টা বা 3টা হুইচেল যাবলৈ দিম Thank you so much for watching.
watching my video. Jodi apnalokor mor video tu sai bhal lagise, tenahole like, comment and subscribe koribole napahoribo and don't forget to hit the bell icon.